Prideist Entertainment presents. মই ইয়াত যিটো ঘৰলৈ শ্বিফ্ট কৰিছোঁ ইয়াত দুটা বেডৰুম আছে, ৱেল ফাৰ্নিছড ঘৰ। তুমি যদি আহা ইয়াত অলপো অসুবিধা নোপোৱা। কিয়? তেতিয়াহ'লে তোমাৰ অহাৰ অসুবিধাটো কি? আহা না মা দুদিনমানৰ কাৰণে। তুমি আহিলে তোমাৰ হাতেৰে ৰন্ধা ভাত খাবলৈ পাম। সেয়া আৰম্ভ কৰিলেই নহয় কথাটো। তোমাৰ দৰে ৰন্ধা বঢ়া কৰিব পৰা ছোৱালী তুমি জানো বিচাৰি পাবা মা। এতিয়া কওক মোৰ ওচৰলৈ কিয় আহিলে? আপোনালোকৰ সহযোগতে মোৰ ঘৰটো হ'লগৈ। গম পাইছে নহয়, খবৰ মই ৰাখি আছো। আৰু কোনো গণ্ডগোল হোৱা নাইতো? নাই নাই, কোনো ধৰণৰ অসুবিধা হোৱা নাই। ৰ'ব, সিদিনা যে কোনোবা পুলিচ ইন্সপেক্টৰ এজন নতুন ঘৰটোলৈ যোৱা বুলি কৈছিল। অহ, কথাটো মই পাহৰিছিলোঁৱেই। আজি প্ৰায় এসপ্তাহমান আগতে গৈছিল, তেতিয়া মই তাত নাছিলোঁ। মই দেখোন ক'লোৱে আপোনাক খবৰ ৰাখি আছো। বুজি চাওঁ জন্তা, এতিয়ালৈকে মই 11 ছোৱালীক খবৰ কৰিলোঁ, আৰু কিমান কৰিম কোৱা? এতিয়া যে ক'লে ছোৱালীজনীৰ কথা, সেইজনীৰ কথা শুনি মোৰ পচন্দ হৈছে। আমাৰ লগৰ ৰেখা গোস্বামী যে তেওঁ খবৰটো আনিছে। ছোৱালীজনী দেখাই শুনাই ভালেই চাগে। মইতো লগ পোৱা নাই, গ্ৰুপ ফটো এখনতে দেখিছোঁ। গ্ৰুপ ফটো এখনত দেখি আপুনি ছোৱালীজনী পচন্দ হোৱা বুলি কেনেকৈ ক'লে বাইদেউ? অমিতৰ প্ৰতি বিৰূপ ভাৱ লোৱাৰ কোনো সুযোগ তেওঁ মোক দিয়া নাই। তেওঁ মোক যাবৰ সময়টো কৈ গ'ল, তেওঁৰ মনৰ মাজত মোৰ স্থান কোনখিনিত। ইমান কম সময়ৰ ভিতৰতে এজন ল'ৰাই এজনী ছোৱালীৰ মনৰ মাজত ইমান বেছি ঠাই অধিকাৰ কৰিব পাৰেনে? মনৰ ইমান গভীৰলৈ সোমাই যাব পাৰেনে? তই ছোৱালীজনী এনেও ইম'চনেল, সেইকাৰণে তই তেনেকুৱা কথা ভাবিব পাৰিছ বা প্ৰশ্নটোৰ মনলৈ আহিছে। আচ্ছা, তই বাৰু ক'ব পাৰিবিনে, তোৰ দৰে ছোৱালী এজনীক অথাই সাগৰত পেলাই থৈ অমিতে এই মুহূৰ্তত বাৰু তোৰ বিষয়ে কি ভাবিছে? সেইটো মই নাজানো গীতা, কিন্তু এটা কথা ভাবি অমিতলৈ মোৰ দুখ লাগে। দুখ লাগে? অমিত পৰিস্থিতিৰ দাস হৈ পৰিল, তেওঁ নিৰুপায়। তই যে সুধিলি তেওঁ মোৰ বিষয়ে এতিয়া কি ভাবে, মই ভাবোঁ অমিতে এতিয়া মোৰ কথা ভাবিবলৈ বাদ দিছে। তেওঁ মোৰ কথা ভাবিলে নিশ্চয় দুখ পাব, কাৰণ তেওঁ মোক দুখেৰে গৈ গৈছিল। তেওঁৰ প্ৰেম ভালপোৱাৰ কোনো ভৱিষ্যত নাই। তেনেতে অমিতৰ কথা ভাবি থাকি দুখ কৰি কি লাভ? গীতা, মই ইচ্ছা নকৰিলেও অমিতৰ কথা মোৰ মনলৈ আহে, আৰু তেতিয়াই মই দুখ অনুভৱ কৰোঁ। কিন্তু কি কৰিবি ক, দুখ এনে এটা বস্তু যি মনৰ চুকে কোনে ক'ৰবাত লাগি থাকে আৰু সুবিধা পালে ওলাই আহে। বুঝা মহিমা, আমাৰ বস্তু বাহানিবোৰ সোমোৱাৰ পিছত ৰুমকেইটা আৰু ভাল দেখা হ'ব। কিন্তু এটা কথা, আমাৰ সেই অলাগতিয়াল বস্তু কিছুমান তাতে এৰি থৈ অহা উচিত। সেইবোৰ চিন্তা আপুনি কৰিব নালাগে, নলগা বস্তুবোৰ ভাগে ভাগে মই দেখোন মানুহ মাতি বিক্ৰী কৰি দিছোঁ। তেনেহ'লে কথা নাই, অভয় কাইলৈ পোৱা সেই কথা, সি আহিলে বহুত কথাৰ সুবিধা হ'ব। পূজাৰ আগদিনাখনে এখন ট্ৰাকত কিছুমান বস্তু উঠাই লৈ আহিব লাগিব। ৰ'ব, পুৰোহিতজনৰ খবৰ এটা কৰিব লাগিছিল, আমি যাওঁতে মন্দিৰত সোমাই যাব লাগিব। সেইটো তোমাৰ কাম, মই মোৰ নঘুমাওঁ। অৰ্চনাজনী থকা হ'লে ভাল আছিল, বস্তুবোৰ ক'ত কেনেকৈ থ'ব লাগিব, কেনেকৈ সজাব লাগিব তাই ক'ব পাৰিলেহেঁতেন। তাই পৰহিলৈ আহিম বুলি ক'লে নহয়। আৰু এটা কথা, মই নতুন চাকৰিটোৰ কথা অভয়ক কালি ফোনত ক'বলৈ নহ'ল,
এই বয়সত আকৌ চাকৰি কৰাত আপোনাৰ বাৰু অসুবিধা হ'ব নেকি? কিহৰ অসুবিধা? ইয়াৰ পৰা বেছি দূৰত নহয়, কনষ্ট্ৰাকশ্যন ফাৰ্ম। আগতে মোৰ দৰে ৰিটায়াৰ্ড মানুহ এজনে কাম কৰিছিল, 5 বছৰমান কাম কৰিলে, এতিয়া বাদ দিলে। কথাটো গম পাই দত্তই মোৰ কথা ভাবিলে। কেতিয়াকৈ জইন কৰিব লাগিব? সেইটো মোৰ ওপৰত কথা। ঘৰটো লোৱা হৈ লওক, তাৰপিছত সকলো থানঠিত লগাই এমাহমানৰ ভিতৰতে জইন কৰিম বুলি ভাবিছোঁ। ঘৰত বহি থাকিলেও সমস্যা হয়হে। সেইটো ঠিক। ঐ দুলা, তই ক'লৈ গৈছিলি? অথনিৰ পৰা তোক মই বিচাৰি আছো, শুনচোন। অৱশেষত এটা ডাঙৰ কাম শেষ হ'ল বুলি তুমি ক'ব পাৰা। কি ডাঙৰ কাম কৰিলেহে? কালি বাইদেউৰ লগত যে বিয়া খাবলৈ গৈছিলো। অহ, তোমালোকেতো অমিতৰ ছোৱালী চাবলৈহে যোৱা কথা আছিলে, বিয়াও খালা নেকি? ৰ'বাহে, ধেমালিখন নকৰিবাচোন। সেই ছোৱালীজনীক লগ পালো বুইছা? ছোৱালীজনীৰ নাম ৰশ্মিতা। কথা বতৰা পাতি বৰ ভাল লাগিল, দেখিবলৈও ধুনীয়া, আৰু তাইৰ ব্যৱহাৰ পাতিও ভাল জানানে। তুমি ভাল পালেই নহ'ব নহয়, বাইদেৱে কেনেকুৱা পালে তাকে কোৱা। বাইদেউৰ কথাকে কৈছো, বিয়া ঘৰৰ পৰা ঘূৰি আহোঁতে বাইদেউৰ মনটো একেবাৰে মুকলি, যেন এটা ডাঙৰ সমস্যাৰ সমাধান হ'ল, মুখৰ হাঁহি নুগুছে। তেনেহ'লে ৰৈ থাকি লাভ নাই, অমিতৰ বিয়াখন সোনকালে পাতি দিব পাৰিলে তাৰ এটা গতি লাগিব, আৰু বাইদেউ ফ্ৰী হ'ব পাৰিব। ছোৱালীজনী ঘৰৰ লগত যোগাযোগ কৰিলে নেকি? নাই নাই, তোমাৰ লগত কথাটো আলোচনা কৰাৰ পিছতহে বাইদেউ আগবাঢ়িব। প্ৰথমে বাইদেৱে কথাটো জনাই অমিতলৈ ফোন কৰিব। সি আহি এবাৰ ছোৱালীজনী চাই যাওক, তাৰো সন্মতিৰ কথা এটা নাই জানো, আমি ছোৱালীজনী বিচাৰিহে উলিয়াইছো। হেৰা, এটা কথা ক'বলৈ তোমাক পাহৰি আছো, সেই যে শইকীয়া নামৰ মানুহজন, তোমালোকৰ DSP হাজৰিকাৰ কিবা সম্বন্ধ হয় যে? ক'ৰ হাজৰিকাৰ সম্বন্ধীয় মানুহৰ কথা কৈছা? নহয় হে, আমাৰ যে অমিতে, এই মাটিৰ গণ্ডগোলটো যে। অঁ, সোধাকৰ শইকীয়া, কি হ'ল আকৌ তেখেতৰ? হোৱা একো নাই, তেখেতৰ মাটিডোখৰত নতুন ঘৰটো হ'লগৈ। হয় নেকি? মানুহজনৰ বৰ টেনচন গ'ল, অমিতেও কমখন কৰিলেনে? বাইদেৱে শুনিলেও বৰ ভাল পাব। সেইদিনা মোৰ অফিচলৈ আহিছিল, নতুন ঘৰ লোৱালৈ মোক সপৰিয়ালে নিমন্ত্ৰণ কৰি গ'ল। কেতিয়াকে? অহা 10 তাৰিখে। তোমাৰ লগত কিন্তু মই যাম দেই। তুমিতো সবলৈকে যাবলৈ ভৰি দাঙিয়ে থাকা। সবলৈকে মানে? তোমাৰ ফালৰ মানুহবিলাকৰ ঘৰলৈ গৈ গৈ মোৰ আমনি লাগিছে, সকলোতে খালি সেই চেলুট ল'ব লাগে। কিয়? চেলুট ল'বলৈ বেয়া পোৱা নেকি? ইমান ফৰ্মেল হৈ থাকি ভাল নালাগে, তোমাৰ অফিচিয়েল মানুহবিলাকৰ বাহিৰে সাধাৰণ মানুহৰ লগত মিলা মিছা কৰাৰ কথা পাহৰিয়ে গৈছো, গতিকে 10 তাৰিখে ময়ো ওলাম তোমাৰ লগত। কেনেকৈ যাবাহে? 10 তাৰিখে চেণ্ট্ৰেলৰ পৰা VVIP আহিব। তেন্তে পিছত এদিন যাম, কিমান হেঁপাহেৰে মাতিছে মানুহজনে। তুমি এদিন নগ'লে ভাল কথা হ'বনে বাৰু? পিছত অমিতে গম পালে তোমাকো সোধাই নেৰে, অহংকাৰী বুলি ক'ব। সেইটো জঞ্জালটো লগালে, বাইদেউকো কথাটো ক'বাচোন। বাইদেৱে যদি ইচ্ছা কৰে 15 তাৰিখৰ পিছত কোনোবা এদিন শইকীয়াৰ ঘৰ গৈ ওলাম। তেন্তে ৰ'বা, মই বাইদেউলৈ এতিয়াই ফোন কৰোঁ। হেল্ল' অমিত। মা, 3 দিনটোলৈ ফোন কৰিও মই পোৱা নাই কিয়? নক'বা মা, কোম্পানীৰ কামত হঠাতে হায়দৰাবাদলৈ যাব লগা হ'ল, আজিহে আহি পাইছোহি। তেন্তে তই হায়দৰাবাদৰ পৰা মোলৈ ফোন এটা নকৰিলি কিয়? ইফালে তোৰ ফোন নাপায় মই চিন্তাত পৰিছোঁ। নক'বা মা, নতুন চাকৰিৰ কামৰ ব্যস্ততাত মই এইবোৰ কথা ভাবিবই নোৱাৰা হৈছোঁ। ৰাতিপুৱা 9 বজাৰ পৰা ৰাতি 9 বজালৈকে অনবৰতে কামৰ মাজত থাকিব লাগে, কোম্পানীৰ চাকৰিত যেনেকৈ দৰমহা বেছিকৈ দিয়ে তেনেকৈ কামো আদায় কৰি লয়। হেল্ল', শুনিছনে, তই পিছে খোৱা বোৱা কৰিবলৈ সময় পাওঁনে নেপাওঁ? সেইবোৰ চিন্তা নকৰিবা মা, অহা যোৱা কৰা আৰু খোৱা বোৱাৰ বাবে আমি চিন্তা কৰিব নালাগে, সেইবোৰ চব কোম্পানীৰ দায়িত্ব। ৰাতিপুৱা গাড়ীৰে নি যিদৰে ৰাতি থৈ যায়হি, সেইদৰে খোৱা বোৱাবোৰো সময়ে সময়ে দি থাকে। তই হায়দৰাবাদলৈ গৈছিলি যেতিয়া এটা কাম কৰিব পাৰিলি হয়। কি কাম মা? এতিয়াও ক'ব পাৰা, অহা সপ্তাহত মই আকৌ যাব লগা হ'ব পাৰে। হয় নেকি? তাত বৰ সুন্দৰ পাৰ্লাৰ গহনা পায়, তই পাৰ যদি তোৰ পচন্দমতে এটা ছেট আনি থবিচোন। ঠিক আছে মা, নিশ্চিন্ত থাকা, সুন্দৰ পাৰ্লৰ ছেট এটা মই তোমাক প্ৰেজেণ্ট কৰিম। ধেত কৰাটো মোৰ বাবে নহয় অ, এই বয়সত পাৰ্লৰ ছেট পিন্ধি মই চখ কৰিব খোজা নাই। তেন্তে কাৰ বাবে?
তোক মই আনিবলৈ কৈছোঁ যেতিয়া আনিবি। আৰু দুদিনমানৰ কাৰণে হ'লেও ঘৰলৈ কেতিয়াকৈ আহিব পাৰ তই মোক সোনকালে জনাবি। মা, এইবোৰ তুমি কৈছা কি? পাৰ্লৰ ছেট, মই ঘৰলৈ যাব লাগে, তাৰমানে তুমি? মা, মোৰ চাকৰি কৰা তিনিমাহ হৈছেহে। তোৰ কথা মই নুশুনো, এজনী ভাল ছোৱালীৰ খবৰ পাইছোঁ। অৱশ্যে ঘৰুৱাকৈ এতিয়াও কথা পতা নাই। মই ভাবিছোঁ তই আগতে এবাৰ চাই যাহি, তাৰপিছত ঘৰুৱাকৈ কথা পাতি। হেজাৰ হ'লেও তোৰতো পচন্দ নাপচন্দৰ এটা কথা আছে নহয়। হেল্ল' হেল্ল' মা, মোৰ চইচৰ বাবে ৱেইট কৰিব লাগে কিয়? তোমাৰ যদি ভাল লাগিছে তুমি আগবাঢ়িব পাৰা। তোমাৰ বোৱাৰীজনীৰ ছিলেকশ্যনৰ ক্ষেত্ৰত শেষ কথা যে তুমিয়ে ক'বা সেইটো কথা জানো মই তোমাক কৈ অহা নাই মা। গহনাৰ ছেট এটা বাৰু মই কিনিম, কিন্তু এটা কথা মা, বিয়াৰ ডেটটো জানো এবছৰমান পিছুৱাব নোৱাৰি। ৰবি, বিয়াৰ দিন ঠিক কৰাৰ আগতে তই এবাৰ ছোৱালীজনী চাই যাবহি লাগিব। সেইকাৰণে কৈছোঁ তই এবাৰ সোনকালে আহ, বিয়াৰ ডিচিশ্যন বাৰু পিছতো হ'ব। মা, তুমি অলপমান বুজিবলৈ চেষ্টা কৰা না, মোৰ হাতত এতিয়া একেবাৰে সময় কম, তথাপিও তুমি কৈছা যেতিয়া মই তোমাক সুবিধা হ'লে জনাম, হ'বনে? হেল্ল' হেল্ল' মা, নেটৱৰ্কটোৱে বিৰাট ডিষ্টাৰ্ব কৰি আছে, মই বাৰু পিছত ফোন কৰিম। গুড নাইট। গুড নাইট মা। কিতাপখনৰ মাজত অমিতে, কিন্তু সিটো মোক একো কোৱা নাই। চুবুৰীয়া মানুহখিনি বেয়া নহয় বুইছ সৰুদা, গগৈ বোলা এজনক পালো, তেওঁ বোলে শিৱসাগৰৰ, বৰা হেনো ডিব্ৰুগড়ৰ। আছে আছে, ইয়াৰ সকলো মানুহেই মোৰ নিচিনা, খাহী পা নিজৰ জন্মঠাইতে এৰি আহিছে। সৰুদা, তই পিছে এতিয়া নতুন চাকৰিত কেতিয়াকৈ জইন কৰিবি? অ' তুমি ইয়াক কেতিয়াকৈ ফ্ৰী কৰি দিবা? ঘৰখন এবাৰ চিজিল হৈ ল, তোমাৰ সৰুদা এবাৰ অফিচলৈ গ'লেতো ঘৰখনৰ কথা পাহৰিবই। মোহন, অ মোহন, বাইদেউ তইনো ক'ত থাকো? দাদাৰ কিতাপ কেইখন চাফ কৰি আছিলো। তই আকৌ কিতাপবোৰ খেলি মেলি নকৰিবি? নাই, চাফ কৰি আছিলো। ঠিক আছে যা, মোৰ মূৰটো বৰ বিষাইছে, আগতে মোলৈ চাহ একাপ লৈ আহ। হ'ব বাইদেউ। কাৰ ফটো? কোনে থলে কিতাপখনৰ মাজত? অমিতে, কিন্তু সিটো মোক একো কোৱা নাই, কিয় নক'লে মোক? কোৰ ছোৱালী, কি নাম, মোক তই কিয় নজনালি? অমিত, মোক তই বৰ বুলি ভাবিলি? ডাক্তৰে কৈছে যেতিয়া ECG কৰিবই লাগিব বাইদেউ। বুজিছোঁ, কিন্তু আপুনি একো নাই হোৱা বুলি ক'লে মই মানি ল'ম কেনেকৈ? আপোনাৰ স্বাস্থ্যৰ বিষয়ে ডাক্তৰেহে ক'ব পাৰিব। হ'ব হ'ব, মই এঘণ্টাৰ ভিতৰতে আপোনাৰ ওচৰত পাম। অঁ, আপুনি চিন্তা কৰিব নালাগে। অঁ, মই ৰাখিছোঁ। বাইদেউৰ অসুখ বেছি হ'ল নেকি? ডাক্তৰে প্ৰেছাৰটো অলপ হাই পাইছে, বাইদেউৰ ভাগৰ লাগি থাকে, টেনচনৰ কাৰণে হৈছে যদিও ডাক্তৰে ECG এখন কৰিবলৈ কৈছে। হঠাৎনো কি হ'ল বাইদেউ? আৰু টেনচন ল'বলৈ ইমান হৈছে কি? অমিতৰ ছোৱালী তোমালোকে চাই আহিলা, আৰু বাইদেউৰ মনটো মুকলি হোৱা বুলি তুমিয়ে দেখোন মোক কৈছিলা। ময়ো আচৰিত হৈছোঁ তাতেহে। দুদিন আগলৈকে মানুহজনীয়ে হাঁহি মাতি কথা পাতিছিল, এতিয়া কিন্তু বিপৰীত। ডক্টৰ বৰ্মনক তুমি লগ পাইছিলানে? তেখেত আহোঁতে মই আছিলোঁৱেই, এটা কথাই ক'লে, হঠাতে চক পালে বা টেনচন ল'লে এনেকুৱা হ'ব পাৰে। হঠাৎ চক পোৱাৰ কি কথা থাকিব পাৰে? নাইতো, মই সুধিছিল, বাইদেউৱে একো কোৱা নাই। মই জানো বিন্দুৰ কথাই কেতিয়াবা বাইদেউক ডিষ্টাৰ্ব কৰে, আৰু এতিয়াও তেনেকুৱা কিবা এটাই হৈছে, আৰু সেইকাৰণে কথাবোৰ মনৰ ভিতৰতে ৰাখিছে। মোৰতো দুদিনমান সময়ে নাই, তুমিয়েই যি পাৰা কৰা। মই এতিয়াই যাম, ECGটো কৰাবগৈ লাগিব, বাইদেউৱে নকৰোঁ বুলি ক'লে নহ'ব নহয়। যোৱা যোৱা, কিবা জৰুৰী হ'লে মোক খবৰ দিবা, মই আহিছোঁ। ঠিক আছে, যোৱা। কামখিনি সুকলমে হৈ গ'ল, ওচৰ চুবুৰীয়া নিমন্ত্ৰণ কৰা সকলোখিনি মানুহে আহিল, খালি SP বৰুৱা চাহাবে নাহিল। তেখেতক নিমন্ত্ৰণ কৰিবলৈ যাওঁতে কৈছিল তেখেতৰ ব্যস্ততাৰ কথা, তথাপিও সময় পালে এদিন আহিম বুলি কৈছিল, হয়তো কোনোবা এদিন আহিব।
চুবুৰীয়া মানুহখিনি বেয়া নহয় বুইছ সৰুদা। গগৈ বোলা এজনক পালোঁ, তেওঁ বোলে শিৱসাগৰৰ, বৰা হেনো ডিব্ৰুগড়ৰ। আছে আছে, ইয়াৰ সকলো মানুহেই মোৰ নিচিনা, খাহি পা নিজৰ জন্মঠাইতে এৰি আহিছে। সৰুদা, তই পিছে এতিয়া নতুন চাকৰিত কেতিয়াকৈ জইন কৰিবি? অ' তুমি ইয়াক কেতিয়াকৈ ফ্ৰী কৰি দিবা? ঘৰখন এবাৰ চিজিল হৈ ল, তোমাৰ সৰুদা এবাৰ অফিচলৈ গ'লেতো ঘৰখনৰ কথা পাহৰিবই। নাই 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 নাই, এইটো আগৰ চৰকাৰী চাকৰিৰ দৰে নহয় মহিমা। একাউণ্টছৰ কাম, হিচাপ নিকাচৰ কথা, কেতিয়াবা ঘৰলৈ আনিও কৰিব পৰা যাব। অৰ্চনাই কিন্তু বৰ ভাল পোৱা নাই, মই অৱশ্যে তাইক বুজালো। ৰবা ৰবা, অৰ্চনাৰ বিষয়ে কথা এটা আছে। কি কথানো? তোমাক বিনীতাই কোৱা নাই জানো? নাই কোৱা। নাই কোৱা যদি থাক, কথাটো বোলে তেওঁহে তোমাক আগতে ক'ব, গতিকে মই এতিয়াই নুলিয়াওঁ। কিবা ভাল কথা যেনে পাইছো, বিনীতাই ইটো সিটো কামত লাগি থাকি মোক ক'বলৈ সুবিধাই পোৱা নাই চাগৈ। হেৰা, বিনীতা ঘৰুৱা কামতে লাগি থাকিব নে গুৱাহাটীখনো এটা পাক মাৰি চাব? চাইছে চাইছে, অৰ্চনাই ফুৰাইছে নহয়, আপুনি গমেই পোৱা নাই, আজিও মণিকা ৰাজুৰ লগত ক'ৰবালৈ ওলাই গৈছে। গুৱাহাটীখনৰ কথা ডাঙৰ কোৱাইদেউ ক'বগৈ নালাগিব জানো সৰুদা, ঘৰ গৈ পালে পেৰি পেৰি সুধিব নহয় বিনীতাক। এতিয়া অমিতৰ সলনি অমিতৰ মাকক লগ পাই তেওঁলোকে যে কিমান আনন্দ পাব। তেখেতসকলৰ যে নতুন ঘৰটো হৈ গ'ল সেই কথা বাৰু অমিতে গম পাইছেনে? নাজানো, নিশ্চয় গম পোৱা নাই। যিটো ল'ৰাৰ মাকলৈ ফোন কৰিবলৈ সময় নাই, সেইটো ল'ৰাই শইকীয়াৰ নতুন ঘৰৰ খবৰ কেনেকৈ ৰাখিব? সি যে কিয় তেনেকুৱা হৈ গ'ল মই ভাবি নাপাওঁ। বোকাখাটত থাকিও এই গুৱাহাটীত থকা ভতিজাকজনীৰ কথা যে চিন্তা কৰিছে। কাইলৈ তহঁত যাবি নহয়? কিয়, মইতো টিকেট কৰিলোঁ, কাইলৈ মই সোনকালে ওলাই যাব লাগিব, 8 বজাত বাছ। কাইলৈ দিনটো থাকিব নোৱাৰ নহয়? নাই নাই, এদিন দুদিনকৈ 3 দিন এক্সটেনশ্যন কৰিলোঁ, আৰু নোৱাৰি সৰুদা। আপুনিনো কাইলৈ অভয়ক ৰাখিব খুজিছে কিয়? অলপ আগতে পুলিচ এজন আহিছিল। পুলিচ? পুলিচ আকৌ কিয় আহিছিল? ৰদালি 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 ৰদালি। টেনশ্যন মানে কিহৰ টেনশ্যন আছে তোৰ? অমিতৰ কথা তই অকলে ভাবিব নালাগে নহয়। মইতো আপোনাৰ ওচৰলৈ সদায় আহিয়ে থাকোঁ, আপুনিতো সকলো কথাই মোৰ লগত শ্বেয়াৰ কৰে বা কৰিব পাৰে, অথচ এতিয়া আপোনাৰ এনে কি চিন্তাটো হ'ল যিটো মোকো ক'ব নোৱাৰে? তোমালোকে এনেই ভাবিছা অজন্তা, মই কোনো কথাই চিন্তা কৰা নাই। ডাক্তৰে তাৰমানে তোৰ টেনশ্যনৰ কথা মিছাকৈ ক'লে আৰু তোৰ প্ৰেচাৰো মিছাতে হাই হৈ গ'ল। বাইদেউ, অমিতে আপোনালৈ ফোন কৰিছিলে নেকি? এই দুদিন নাই কৰা, সি বোধহয় হায়দৰাবাদলৈ গ'ল। তাৰ কথা ভাবি যদি তোৰ টেনশ্যন হৈছে তেনেহ'লে ফোন কৰি তাক মাতি পঠিয়া। নালাগে বিকাশ, সি ব্যস্ত হৈ আছে, তাতে নতুন চাকৰি। সেয়া, তাৰ কথা দেখোন তই ঠিকেই বুজি পাওঁ। আচ্ছা বাইদেউ, আপুনি কলেজৰ পৰা কিমান দিনৰ ছুটি লৈছে? ভাবিছোঁ 15 দিনমান নাযাওঁ। নগৈ কি কৰিবি, ঘৰখনতে সোমাই থাকি আগুৰি নোহোৱা কথাবোৰ ভাবি থাকিবি। তোৰ গা মন বেয়া নহয় কাৰ বেয়া হ'ব কচোন? কলেজলৈ গ'লে কলিগবোৰক লগ পাবি, ল'ৰা ছোৱালীবোৰক লগ পাবি, তোৰ মনটো ভাল লাগিব। গাটো অলপ ভাল পালে তই কলেজলৈ যা, ছুটি লৈ থাকিব নালাগে। ৰ'বাচোন, তুমি জোৰ দি কথাটো ক'লেই নহ'ব নহয়, কলেজৰ ছুটিটো বাইদেউ লওক, বাইদেউক অলপ ৰেষ্টৰো প্ৰয়োজন আছে। তুমি ঠিকেই কৈছা অজন্তা, বিছনাখনত থাকিয়েই মোৰ ভাল লাগিছে। নহয় নহয়, মই বিছনাত থকাৰ কথা কোৱা নাই, মই ক'ব খুজিছোঁ আপুনি মুকলি মনেৰে ইফালে সিফালে অলপ ফুৰিবলৈ যাব। ইফালে সিফালে ক'লৈ যাব, কাৰ লগত ফুৰিব? কিয়, মই নাই নেকি? তাকেই কোৱা, বাইদেউৰ লগতে তোমাৰো অলপ ফুৰা হ'বতো। নহ'লেতো মোৰনো ক'ত ফুৰা হয়, তুমিতো শইকীয়া ঘৰলৈ নিম বুলি নিনিলাই, 15 তাৰিখৰ পিছত বুলি ক'লা, আজিতো 20 তাৰিখ হ'ল। ৰাইট, তুমি ঠিক কথা মনত পেলাই দিছা, পৰহিলৈকে ওলোৱা বাইদেউ, তই ওলা, তোৰ লগত চিনাকি হ'বলৈ পালে তেওঁলোকে ভাল পাব, অমিত তেওঁলোকৰ মাজত এটা জনপ্ৰিয় চৰিত্ৰ। এতিয়া অমিতৰ সলনি অমিতৰ মাকক লগ পাই তেওঁলোকে যে কিমান আনন্দ পাব। তেখেতসকলৰ যে নতুন ঘৰটো হৈ গ'ল সেই কথা বাৰু অমিতে গম পাইছেনে? নাজানো, নিশ্চয় গম পোৱা নাই। যিটো ল'ৰাৰ মাকলৈ ফোন কৰিবলৈ সময় নাই, সেইটো ল'ৰাই শইকীয়াৰ নতুন ঘৰৰ খবৰ কেনেকৈ ৰাখিব? সি যে কিয় তেনেকুৱা হৈ গ'ল মই ভাবি নাপাওঁ, আগতে কিন্তু তেনেকুৱা নাছিল। আগতে অমিতে পঢ়ি আছিল, এতিয়া চাকৰি কৰে, ডাঙৰ হৈছে, কথাবোৰ অলপ সলনি হ'বই বাইদেউ। হ'ব হ'ব, অমিতক ছেভ কৰি কথা ক'ব নালাগে, এতিয়া তুমি সোনকালে চাহ একাপ বনাই আনা, মই যাব লাগে। বৌ, বিনীতাই কথাটো ক'লেনে? ক'লে ক'লে, আজি ক'লে মনে মনে, কথাটো শুনি মোৰ ভাল লাগিছে, আচলতে আমাৰ দিনকাল ভাল পৰা যেনেই লাগিছে। ল'ৰাটো শিৱসাগৰৰ ONGCৰ ইঞ্জিনিয়াৰ, তাতে সি ঘৰ দুৱাৰো কৰিছে। বিনীতাই ক'লে তাইৰ হেনো চিনাকি? অঁ, তাইৰ ভায়েকৰ বন্ধু, এওঁক এবাৰ লগ পাই ক'লে ভাল ছোৱালী পাই যদি চাব মই সোনকালেই বিয়া পাতিম।
চিনাজনাৰ ভিতৰতে বিয়াখন হলে ভাল। মোৰ মনে মনে সেইটো এটা চিন্তা আছিলেই। ভাবিছিলোঁ ঘৰখন আগতে হৈ লওক, তাৰপিছত অৰ্চনাৰ বিয়াখনৰ কথাটো ভাবিম। এতিয়া একেলগে হ'ল বুলিব পাৰা, ঘৰো হ'ল, লগে লগে ল'ৰাৰ খবৰো পালা। বিনীতাজনী সঁচাই লক্ষ্মী। বোকাখাটত থাকিও এই গুৱাহাটীত থকা ভতিজাকজনীৰ কথা যে চিন্তা কৰিছে। কাইলৈ তহঁত যাবি নহয়? কিয়? মইতো টিকেট কৰিলোঁ, কাইলৈ মই সোনকালে ওলাই যাব লাগিব, 8 বজাত বাছ। কাইলৈ দিনটো থাকিব নোৱাৰ নহয়? নাই নাই, এদিন দুদিনকৈ 3 দিন এক্সটেনশ্যন কৰিলোঁ, আৰু নোৱাৰি সৰুদা। আপুনিনো কাইলৈ অভয়ক ৰাখিব খুজিছে কিয়? অলপ আগতে পুলিচ এজন আহিছিল। পুলিচ? পুলিচ আকৌ কিয় আহিছিল? নাই নাই, ভয় খাব লগা কথা নহয়। মোক পদূলি যে পাই পুলিচ ইন্সপেক্টৰ এজনে খবৰ দি গ'ল। কি খবৰ? কাইলৈ আবেলি পৰত আমাৰ ঘৰলৈ অমিতৰ মোমাইক বৰুৱা চাহাব আহিব। তই কথাটো যেনেকৈহে আৰম্ভ কৰিছিলি, মইতো ভয়ে খাইছিলোঁ। সেইকাৰণে কাইলৈ অভয়ক থকাৰ কথা কৈছে নহয়? থাকিব পৰা হ'লেতো ভালেই আছে, মানুহজনক এবাৰ লগ পোৱাৰ ইচ্ছা আছিল। এনেকুৱা পুলিচ অফিচাৰ পাবলৈ কেইটা, দেখিলেও পুণ্য হয়। পাৰ যদি টিকেটকেইটা কেঞ্চেল কৰ। ভাল কথা কৈছো। তেখেত অকলে আহিব নে পৰিয়াল লৈ আহিব? সেইটো নাজানো, নিমন্ত্ৰণটো মই সপৰিয়ালে কৰিছিলোঁ। তেনেহলে কাইলৈ অৰ্চনাক কলেজলৈ যাবলৈ মানা কৰিব লাগিব। ইমান চিন্তা কৰিব নালাগিব, ভালকৈ অলপ লুচি ভাজি বনাবা, ভাল দোকান এখনৰ পৰা মিঠাই কেইটামান আনিবা, সুন্দৰকৈ চাহ কাপ বনাই দিবা, বাছ হৈ যাব। আৰু মই ভাবো অৰ্চনা একেটা আইটেম ধুনীয়াকৈ বনাব পাৰিম। তুমিও যে কোৱা। হেল্ল, আপোনাৰ ল'ৰা ছোৱালী কেইটা? 3টা, দুজনী ছোৱালী, সৰুটো ল'ৰা। ল'ৰাটো আৰু সৰু ছোৱালীজনী কোচিং ক্লাছলৈ গৈছে, ডাঙৰজনী আছে। ৰ'ব, তাইক মই চিনাকি কৰি দিছোঁ। অৰ্চনা, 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 বুইছা বাইদেউ, এই শইকীয়া দেৱে ৰিটায়াৰমেণ্টৰ পিছত আকৌ চাকৰি কৰিব খুজিছে। ভালেই কথা, কামত ব্যস্ত হৈ থাকিলে স্বাস্থ্য আৰু মন দুয়োটাই ভালে থাকিব। এইজনীয়ে মোৰ ডাঙৰ ছোৱালী। নমস্কাৰ। ৰ'দালী